নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোলৈকে ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আমি এই ভিডিঅ'টোৰ যোগেদি অসমীয়া জাতীয় উৎসৱ বিহু আৰু বিহু সম্বন্ধীয় কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰৰ বিষয়ে আলোচনা কৰিম। আশা ৰাখিছোঁ সকলোৱে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাব। যদি চেনেলটোত নতুনকৈ আহিছে, এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, বিভিন্ন সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ শিতানৰ প্ৰশ্ন উত্তৰ পাই ৰাখিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আহকচোন বন্ধু বান্ধৱীসকল, পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি প্ৰশ্ন উত্তৰ শিতানৰ প্ৰথম প্ৰশ্নটো হৈছে, বিহুক অসমৰ ৰাষ্ট্ৰীয় উৎসৱ হিচাপে প্ৰথমে কোনে ঘোষণা কৰিছিল? শুদ্ধ উত্তৰটো হ'ব ৰুদ্ৰসিংহই। প্ৰশ্ন নং দুই, ঢোলৰ যিটো মূৰত মাৰিৰে বজোৱা হয় তাক কি বুলি কোৱা হয়? শুদ্ধ উত্তৰটো হ'ব কোবনি বুলি কোৱা হয়। প্ৰশ্ন নং তিনি, ঢোলৰ দুয়োটা মূৰৰ দুয়োটা মলুৱাৰ লগত চামৰা ৰছীৰে গুঠি দুটা আঙুঠিৰ দৰে কৰা অংশক কি বুলি কোৱা হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কণাৰী। অৱশ্যে কিছু লোকে ইয়াক কানাই বুলিও কোৱা শুনা যায়। বন্ধু বান্ধৱীসকল, ইয়াক অন্য কিবা নামেৰে যদি জনা যায় আপোনালোকে কমেণ্ট কৰি জনাবচোন। প্ৰশ্ন নং চাৰি, ঢোলৰ মেখেলা কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব, ঢোলৰ আঙুলিৰে বজোৱা তালিৰ ফালে মলুৱাক চামৰা ৰছীৰে গোঁঠা হয়, ইয়াক মেখেলা বুলি কোৱা হয়। প্ৰশ্ন নং পাঁচ, ঢোলৰ কোবাৰ কাষত থকা খোপাৰ খালী অংশবোৰত বাঁহৰ টুকুৰা লগাই কুলক ঠেকা দিয়া হয়, এইবোৰক কি বুলি কোৱা হয় আপুনি জানেনে? ইয়াক ফৰিঙা বুলি কোৱা হয়। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই ভাল পাই আছে যদি এটা লাইক কৰি দিবচোন, আৰু আপোনাৰ বন্ধু বান্ধৱীসকলৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আহকচোন পৰৱৰ্তী প্ৰশ্নটোলৈ আগবাঢ়ো। প্ৰশ্ন নং ছয়, ঢোল নামৰ বাদ্য বিশেষৰ সৃষ্টি কিহৰ অনুকৰণত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব, ঢোল নামৰ বাদ্য বিশেষৰ সৃষ্টি মেঘৰ মাতৰ অনুকৰণত হৈছিল। প্ৰশ্ন নং সাত, প্ৰায়োগিক দিশৰ পৰা ঢোলবাদ্যক কি কি ভাগত ভগাব পাৰি? প্ৰায়োগিক দিশৰ পৰা ঢোলবাদ্যক তিনিটা ভাগত ভগাব পাৰি, সেইকেইটা হৈছে নিত্যনোগ, গীতানোগ আৰু শুষ্ক। প্ৰশ্ন নম্বৰ আঠ, বিহুৱা ডেকাসকলে বিহু মাৰোতে পিন্ধি লোৱা চোলাটোৰ নাম কি? এই প্ৰশ্নটো সকলো বিহু প্ৰতিযোগীৰ কাৰণে অতি এটা দৰকাৰী প্ৰশ্ন, কিয়নো এই প্ৰশ্নটো বিভিন্ন বিহু প্ৰতিযোগিতাবিলাকত সঘনাই সোধা দেখা পোৱা যায়। বিহুৱা ডেকাসকলে বিহু মাৰোতে পিন্ধি লোৱা চোলাটোৰ নাম হ'ল চাপকণ। প্ৰশ্ন নম্বৰ ন, বহাগ বিহুৰ শেষৰ দিনটোক কি বিহু বুলি কোৱা হয়? শুদ্ধ উত্তৰটো হ'ব, বহাগ বিহুৰ শেষৰ দিনটোক চেৰা বিহু বুলি কোৱা হয়। প্ৰশ্ন নম্বৰ দহ, নাচনীসকলে পিন্ধা গামখাৰুক অন্য কি নামেৰে জনা যায়? শুদ্ধ উত্তৰটো হ'ব মুঠিখাৰু, গামখাৰুক মুঠিখাৰু নামেৰেও জনা যায়। বন্ধু বান্ধৱীসকল, প্ৰশ্ন উত্তৰ শিতানৰ ভিডিঅ'টো আজি ইমানেই আছিলে। শেষত আমাৰ তৰফৰ পৰা এটা প্ৰশ্ন আপোনালোকৰ মাজলৈ আগবঢ়ালোঁ, শুদ্ধ উত্তৰটো কমেণ্ট কৰি জনাবচোন।